ঋতু মেধিৰ কবিতা। নৈখনৰ সিটোমূৰে বেলি যোৱা বাট, ডাৱৰত হেঙুল সনা মৰমৰ আঁত। নিশ্বাসে বুকুৰ স্পন্দন বিচাৰি টঙি জালত ওলমি ৰোৱা বেলি, দুহাত মেলি মাতিছে আবেলি। পদূলিৰ বকুল বুটলি শিমলু কল ফাটি উৰি যায় তোলা, ল'ৰালিৰ পৃথিৱী ধূলিয়ৰি চকামকা। বিচাৰিলে বাৰু ল'ৰালি আহেনে উভতি? পথ আছে বাবেইতো উজুতি আছে, গতি আছে বাবেই প্ৰগতি। বৈ থকা নৈখনৰ দৰে আমিও যাম, ৰৈ থকা পাহাৰটোক আমিও চাম। আজি বেলি ডুবিল দুখ নাই, পুৱাই ঢলফাট দিব আকৌ চাম। ৰঙা ফাগুনৰ আঁত ধৰি পলা শিমলুৰ বাট বুলি ধূলিয়ৰি বাটেৰে হেঙুলীয়া বেলিৰ বিদায় প্ৰস্তাৱ। ফাগুন বাৰু কিয় ৰঙা? মদাৰ পলাশ নে তেজৰ ডোঙা? ঘূৰাই নিয়া বতাহে কব বিষাদৰ কথা। আমাৰ যে কি শিমলু ৰঙী আশা, ফুল বচা আকাশত ধোঁৱা ৰঙৰ ভাষা। লঠঙা গছবোৰত ফাগুন ফাগুন স্বভাৱ, সৰাপাতৰ দলিচাত ভৰিৰ খুদৰ অভাৱ। ডাকোৱাল ককায়ে টিলিঙা কোবাই, পদূলিৰ ধূলি উৰুৱাই। আইৰ বুকুলৈ বৰদৈ চিলা হৈ নামি আহে ফাগুন, সৰাপাতৰ লেফাপাত মেৰাই মেৰাই।